এতিয়া কুকুরে কামুরিলেও পাব 10,000 অবশ্যই ইয়াত নহয় পাঞ্জাব হরিয়ানা চণ্ডীগড়ত দেখিবলে পোৱা গৈছে ধাৰাবাহিকভাৱে তাত ৰাস্তাৰ বা পথৰ কুকুৰে কামুৰাৰ দৰে ঘটনা প্ৰায় সঘনাই সংঘটিত হবলৈ ধৰিছে আনকি নয়ডাতো দেখিবলে পোৱা গৈছিলে যে কেনে ধৰণে কণমানি শিশুকো আনকি টনা আজোৰা কৰে কুকুৰে অৰ্থাৎ যিখিনি পথৰ কুকুৰ আছে সেই কুকুৰ ইমানেই বেছি বৃদ্ধি পাইছে যাৰ ফলত যথেষ্ট সমস্যাৰ সৃষ্টি হৈছে সাধাৰণ নাগৰিকৰ বহুখিনি দুৰ্ঘটনা সংঘটিত হয় কুকুৰে কামুৰাৰ ঘটনা প্ৰায় প্ৰতিদিনে সংঘটিত হবলৈ ধৰিছে আৰু এই গোটেই কথাখিনিৰ ওপৰত আচলতে দৃষ্টি ৰাখিছিল পঞ্জাব হাৰিয়ানা উচ্চ ন্যায়ালয়ে হাইকোর্টে গোটেই কথাখিনিৰ ওপৰত দৃষ্টি ৰাখিছিল আৰু এই গোটেই প্ৰক্ৰিয়াটো যেনেধৰণে হৈছিল বা যেনেধৰণে ধাৰাবাহিকভাৱে কুকুৰে কামোৰাৰ দৰে ঘটনা সংঘটিত হৈছিল যিমান সাধাৰণ লোকৰ হাৰাশাস্তি হৈছে কুকুৰক লৈ বিশেষভাৱে যথেষ্ট হাৰাশাস্তিৰ সন্মুখীন হ'ব লগা হয় প্ৰায়ে ঘটনা দুৰ্ঘটনা সংঘটিত হয় স্কুটি পিছে পিছে আহে গাড়ী পিছে পিছে আহে এনেকুৱা ধৰণৰ বহু ঘটনা সংঘটিত হৈ আহিছে গতিকে ইয়াৰ ওপৰত ভিত্তি কৰি এতিয়া উচ্চ ন্যায়ালয়ে এক নিৰ্দেশ দিছে যে যদিহে এতিয়া কুকুৰে কামোৰে তেতিয়াহ'লে ৰাজ্য চৰকাৰে কম্পেনচেশ্যন দিব লাগিব আৰু 10,000 টকাকৈ দিব লাগিব যদি কুকুৰে কামুৰিছে কোনো লোকক যিকোনো লোককে কুকুৰে কামোৰাৰ চিন বা ডক্টৰৰ ৰিপৰ্ট তেওঁলোকে দাখিল কৰাৰ পিছতে চৰকাৰ বাধ্য হ'ব লাগিব যে তেওঁলোকক সেইখিনি কম্পেনচেশ্যন দিয়াৰ ক্ষেত্ৰত অৰ্থাৎ 10,000 টকা তেওঁলোকক দিবই লাগিব চৰকাৰৰ তৰফৰ পৰা আৰু খুব কম সময়ৰ ভিতৰত 4 মাহৰ ভিতৰতে এই যিটো প্ৰচিডিউৰ থাকিব চিকিৎসকৰ ওচৰলৈ যোৱা বা এই টকাখিনি পোৱাৰ ক্ষেত্ৰত সেইখিনি খুব কম সময়ৰ ভিতৰতে আদায় দিব লাগিব আৰু 4 মাহৰ ভিতৰতে এই যিখিনি প্ৰচিডিউৰ আছে সেইখিনি শেষ হ'ব লাগিব অৰ্থাৎ সেইখিনি কম্পেনচেশ্যন সেইগৰাকী ভুক্তভোগী লোকে পাব লাগিব 10,000 টকা আৰু যদিহে কুকুৰে কেনেবাকৈ ভৰিত কামুৰি বা শৰীৰৰ যিকোনো স্থানত কামুৰি যদি মাংস এৰুৱাই নিছে তেতিয়াহ'লে তাৰ ভিত্তিটো টকা পাব গতিকে কিমান ইঞ্চিলৈকে 0.2 ইঞ্চিলৈকে কিমান গভীৰতাৰে সেই দাঁত সোমাইছে সেই দাঁতৰ ভিত্তিটো আনকি টকা দিয়া হ'ব সেই কম্পেনচেশ্যন কামোৰা দাঁতৰ ভিত্তিটো টকা দিয়া হ'ব অৰ্থাৎ কুকুৰে কেইটা দাঁত সোমোৱাইছে কিমান ভিতৰলৈ গৈছে কিমান গভীৰভাৱে কিমান গভীৰলৈ কুকুৰৰ সেই দাঁত সোমাইছে কিমান মাংস কুকুৰে এৰুৱাই আনিছে এই গোটেইখিনি তথ্য চিকিৎসকে চোৱাৰ পিছত সেই ৰিপৰ্ট দাখিল কৰাৰ পিছত তাৰ ওপৰত সেই টকাখিনি দিয়া হ'ব সেয়া 20,000 টকাও হ'ব পাৰে অৰ্থাৎ যদিহে বেছিকৈ গভীৰলৈ গৈছে সেই দাঁত বেছিকৈ গভীৰলৈ গৈছে বা মাংস এৰুৱাই আনিছে তেতিয়াহ'লে 20,000 টকা কম্পেনচেশ্যন ৰাজ্য চৰকাৰে দিবলৈ বাধ্য হ'ব লাগিব সেই নিৰ্দেশ জাৰি কৰিছে হাইকোৰ্টে কঠোৰ হৈছে এতিয়া হাইকোৰ্ট আৰু বিশেষভাৱে হাৰাশাস্তিৰ যিহেতু সন্মুখীন হয় সাধাৰণ জনতা গতিকে ৰাস্তাৰ কুকুৰ বা পথৰ যিখিনি কুকুৰ আছে সেই কুকুৰৰ আক্ৰমণ হৈছে বহুবাৰ বহু লোকৰ বহু শিশুকো কামুৰিছে গতিকে এনে ক্ষেত্ৰৰ ওপৰত এনে যিখিনি ঘটনা সংঘটিত হৈছে এই গোটেই ঘটনাখিনিৰ ওপৰত দৃষ্টি ৰখাৰ পিছত এনেকুৱা এটা সিদ্ধান্তত উপনীত হৈছে হাইকোৰ্ট আৰু এই গোটেই কথাখিনি চৰকাৰ জবাবদিহি হ'ব লাগিব চৰকাৰে সেই কম্পেনচেশ্যন দিব লাগিব সেইসকল লোকক যিসকলে কুকুৰে কামুৰিছে আমি পুনৰবাৰ কৈছোঁ কুকুৰৰ দাঁত অনুযায়ী তেওঁলোকে কম্পেনচেশ্যন পাব আৰু এয়া পুনৰ কৈছোঁ শেষত ইয়াত নহয় ইয়াত পঞ্জাব চণ্ডীগড় হাৰিয়ানাত